হাৰঘুলিৰ ৰঙালী বিহু সন্মিলনৰ লাইখুটা স্থাপন সাংসদ বিজুলী কলিতা মেধিৰ উপস্থিতিত লাইখুটা স্থাপন বিহু সন্মিলনৰ কাৰ্যকৰ্তাৰ উল্লেখ কৰিব লাগিব 14 এপ্ৰিলত এদিনীয়া কাৰ্যসূচীৰ আয়োজন কৰিব বিহু সন্মিলন ৰাজ্যৰ ৰাজ্যপালে পতাকা উত্তোলন কৰি অনুষ্ঠানৰ আৰম্ভ কৰিব ৰঞ্জিত গগৈৰ হুঁচৰি দলে পৰিৱেশন কৰিব বিহু হুঁচৰি আৰু নিশাৰ ভাগত সাংস্কৃতিক অনুষ্ঠানৰ উপস্থিত থাকিব তিনিগৰাকীকৈ জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰ ৰাকেশ ৰিয়ান বেগু কাশ্যপে পৰিৱেশন কৰিব গীত প্ৰাণৰ শিল্পী জুবিন নোহোৱা হোৱাৰ বাবে এদিনীয়াকৈ আয়োজন কৰিব এইবাৰৰ বিহু আমি দৃশ্য দেখুৱাইছোঁ এই ধৰণে মাংগলিক কাৰ্যৰ জৰিয়তে লাইখুটা স্থাপন কৰা হৈছে আৰু লাইখুটা স্থাপন কাৰ্যসূচীত উপস্থিত আছে বহু কেইগৰাকী কাৰ্যকৰ্তা আৰু সমান্তৰালভাৱে যিগৰাকী সাংসদ গুৱাহাটীৰ সাংসদ বিজুলী কলিতা মেধিক দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে এই ধৰণে বিহুৰ বাবে যাৱতীয় প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে আমি ইয়াত উপস্থিত হৈছো হাৰঘুলি ৰঙালী বিহুৰ হাৰঘুলি যি বিহু সেয়া বিহু আচলতে অসমৰ এখন লেখত ল'বলগীয়া বিহু আৰু আজি এই হাৰঘুলি বিহুৰ আমি লাইখুটা যি পুতা এই অনুষ্ঠান তাত অংশগ্ৰহণ কৰিলোঁ আৰু এইবাৰ আমাৰ উদ্যোক্তাসকলে তেখেতসকলে ইতিমধ্যে কৈছে যে এইবাৰ এই বিহু ভাগি এদিনীয়াকৈ পতা হ'ব আৰু তাত শুভাৰম্ভণি কৰিব আমাৰ সকলোৰে শ্ৰদ্ধাৰ মহামহিম ৰাজ্যপাল ডাঙৰীয়াই গতিকে সকলো ৰাইজৰ উপস্থিত সেই দিনটো যাতে খুব সুন্দৰভাৱে পালন হয় তাৰ বাবে আহ্বান জনাইছোঁ আৰু এই চেগতে সকলোকে আহি থকা ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ পোনপ্ৰথমে আমি হাৰঘুলি ৰঙালী বিহু সন্মিলনৰ পৰা আজি আমাৰ যি অনুষ্ঠান লাইখুটা অনুষ্ঠানটো আমাৰ ইতিমধ্যে সমাপ্ত হ'ল আমাৰ মাননীয় বিজুলী বাইদেউ কলিতা বাইদেউ আমাৰ গুৱাহাটী লোকসভা সাংসদ তেখেত খুব ব্যস্ততাৰ মাজত আহি সময়খিনি দিলে তেওঁলোকে আমাৰ ধন্যবাদ আমাৰ এইবাৰ বিহুত আমি এদিনীয়া কাৰ্যসূচী আপোনালোকে সকলো জ্ঞাত আমাৰ মৰমৰ হিয়াৰামতো জুবিন গাৰ্গ যিহেতু এই পৃথিৱীৰ পৰা নাই আমি সদায় মানে বিশেষকৈ হাৰঘুলি ৰঙালী বিহু সন্মিলনত জুবিনৰ স্থিতিটোৱে আমাক বহুত দূৰলৈ লৈ গৈছিল আৰু আজি তেওঁ নাই এই পৃথিৱীত আজি গোটেই অসমৰ এটা যিটো বাকী ৰাইজৰ যিটো আজি জুবিনবিহীন বিহু গতিকে সেইটো এটা আমাৰো লগত বিশেষকৈ পৰিছে হাৰঘুলি ৰঙালী বিহুত সেইকেইদিন আমি একেবাৰে বিহুখন নাপাতিলেও বেয়া দেখা যায় গতিকে আমি এদিনীয়া বিহু এইবাৰ আমাৰ সিদ্ধান্তত আসাম টক্স আপোচবিহীন অসম কণ্ঠ